নমস্কার আজি বিলাহী আৰু আলুৰে ৰৌ মাছ বনাম এতিয়া মই এই মাছখিনি নিমখ আৰু হালধিৰে মিক্স কৰি লৈছোঁ আলু চাৰিটা কাটি লৈছোঁ বিলাহী দুটা লৈছোঁ পিঁয়াজ দুটা কাটি লৈছোঁ আৰু মাছ চাৰি পিচ লৈছোঁ প্ৰথমতে মই আলুটো কুকাৰত দুটা হুইচেল মাৰি লওঁ এতিয়া মই কুকাৰত দুকাপ পানী দি লওঁ ডাঙৰ কাপেৰে পানী দুকাপ দি ল'লোঁ এতিয়া মই আলুটো গেছত উঠাই দিলোঁ ঢাকনিটো মাৰি দিলোঁ দি দুটা হুইচেল মৰাৰ পিছত অফ কৰি দিম গেছ এতিয়া মই বিলাহীখিনি সৰু সৰুকৈ কাটি ল'লোঁ এতিয়া মই কেৰাহী উঠাই দিলোঁ এতিয়া মাছটো ভাজি ল'ম তেলটো চাৰি পাঁচ চামুচ দি দিম এতিয়া তেলটো গৰম হ'ল এতিয়া মাছটো ভাজি লওঁ এতিয়া মাছটো ভজা হ'ল এতিয়া উঠাই দিম এতিয়া আমি তেলটো দি ল'লোঁ আধা চামুচ পাঁচফোৰণ জ্বলা এটা পিঁয়াজ দুটা এতিয়াখিনি অকণমান ভাজি দিম বিলাহীখিনি তিনি মিনিটমান মই ভাজি ল'লোঁ লৈ এতিয়া আলুটো বহাই দিছোঁ বইল কৰি লোৱা আলুটো এতিয়া অকণমান ভাজি লৈছোঁ নিমখ এক চামুচ দিছোঁ আদা এক চামুচ হালধি গুড়ি আধা চামুচ এতিয়া অকণমান এৰা দিছোঁ পানীটো মই দি দিছোঁ আপোনালোকক যিখিনি লাগে দি দিব পানীটো মই আলু দিয়াৰ আগতে অকণমান গৰম কৰি লৈছোঁ পানী এতিয়া এই আঞ্জাখন উতালিছে উতল আহি আছে যেতিয়া আঞ্জাটো উতল আহে ভালকৈ তেতিয়া এই মাছটো ইয়াত বহাই দিব এইটো 15 মিনিট ৰাখিলোঁ আলু বিলাহী মাছৰ জোলটো হৈ গ'ল এতিয়া মই গেছটো নুমাই দিলোঁ দি এতিয়া অকণমান ধনিয়া পাত দিওঁ বিলাহী আলু মোৰ বিলাহী আলু আৰু মাছৰ আঞ্জাটো হৈ গ'ল আপোনালোকে বনাইছ নিশ্চয় ৰেচিপিখন ভাল পাব